बरपथार में असमिया साहित्य जगत के साहित्यकार व लेखक होमेन बरगोहाई को श्रद्धांजलि दी गई। बरपथार में स्थित अरिन टीआई की संचालिका राखी सैकिया ने अपने निज गृह में कोविड नीति नियमों को मानकर एक श्रद्धांजलि कार्यक्रम का आयोजन की। उक्त कार्यक्रम में विशिष्ट लेखक अर्नब सैकिया भी उपस्थित रहे। उन्होंने स्वर्गीय साहित्यकार होमेन बरगोहाई के जीवनी पर संक्षिप्त ब्यौरा पेश किया। आज आमार स्वनामधन्य साहित्यिक अहोमर एजन विज्ञ पुरुष और आमी आमार अहोमे जातिर पिता बुली आमी तेखेतक आमी श्रद्धा करूँ और तेखेतर जोवा 12 मेत तेखेतर आमाक पातरी गोल महामारी संक्रमणे तेखेतक आमार माजे पा लई गोल किन्तु आमी जानु तेखेत आमार माजत सदाय थाकिबो। आजि तेखेतर 10 दिन होइसे तेखेतर मृत्यु और तेखेतर आत्मा সদগতির বাবে আমি আজি সকলো আহি ইয়াতে আমি তেখেতক শ্রদ্ধাঞ্জলি জ্ঞাপন করেছো আর ভাগবত পাঠ করে তেখেতর সর্বগত আত্মায় শান্তি পাবার বাবে প্রার্থনা জানাই। দেওপাহাড়ৰ সংরক্ষণৰ বাবে আমি যিখন আন্দোলন সেইটো সময়ত গঢ়ি তুলিছিলোঁ, আমাৰ লগত সম্পূৰ্ণ সহযোগিতা আগবঢ়াইছিলে শ্রদ্ধাৰ হোমেন বৰগোহাঁই ছাৰে। আৰু প্ৰথম বৰগোহাঁই ছাৰ যেতিয়া আহিছিলে আমি এই বাগিচাৰ বঙলাতে তেওঁক থকাৰ ব্যৱস্থা কৰিছিলোঁ আৰু আহি তেওঁক আমাৰ তেওঁ আমাক উৎসাহ দিছিলে আৰু কৈছিল যে থমাছ কাৰ্লাইলে যিদৰে কৈছিলে যে ইংলেণ্ড সাম্ৰাজ্য ব্ৰিটিছ সাম্ৰাজ্য আৰু শ্বেক্সপিয়াৰৰ মাজত যদি এটাক বাছি ল'বলৈ কোৱা হয়, কাৰ্লাইলে কৈছিলে, তেতিয়া মই শ্বেক্সপিয়াৰকে বাছি ল'ম। আৰু সেই একেটা সুৰতে বৰগোহাঁই ছাৰে কৈছিলে যে নুমলীগড় ৰিফাইনেৰীয়ে নহয় হাজাৰটা ৰিফাইনেৰীৰ মাজত যদি যিকোনো এটাক বাছি ল'বলৈ কোৱা হয় দেওপাহাৰ আৰু ৰিফাইনেৰীৰ মাজত, তেতিয়া মই দেওপাহাৰটোকে বাছি ল'ম। এনে জৈৱ বৈচিত্ৰ্যপূৰ্ণ পাহাৰটো ধ্বংসৰ বিপৰীতে তেওঁ যিটো সবল স্থিতি গ্ৰহণ কৰিছিলে সেইটোৱে আমাক উৎসাহিত কৰিছিলে। আৰু শেষত আমি দিল্লীৰ গ্ৰীণ ট্ৰিবিউনেলতো গৈ উপস্থিত হৈছিলোঁগৈ আৰু শেষত আমি জয়লাভ কৰিছিলোঁ গোটেই সংগ্ৰামখনত। আৰু আজি গোটেই কথাবোৰ মনত পৰিছে আৰু তেওঁ যিহেতু আমাৰ সকলোৰে পিতৃ হিচাপে আছিলে, তেওঁ আমাৰ উপদেষ্টা আছিলে, আমি যিটো আন্দোলন গঢ়ি তুলিছিলোঁ তেওঁ সকলোফালে আমাক পথ দেখুৱাইছিলে। গতিকে আজি তেওঁৰ 10 দিনৰ দিনা বৈদিক পৰম্পৰা অনুসৰি ইয়াতে সকলো ধৰণৰ ক'ভিড প্ৰট'কল মানি আমি অনুষ্ঠান এটা কৰিলোঁ। গতিকে আৰু তেওঁক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। সঙ্গে ভূতগণ দেৱত্ৰী নয়ন ৰুদ্ৰ ঋষি গন্ধৰ্ব গুজক নাগ কৃষ্ণ দৰ্শনে মনে মহোৎসৱে লৰিলা দি সত্নময় মহামন্দিৰ জাতেক পূজ্য সখী সমজ শ্যামতনু পিত বসনে সু ললিত বলিত প্ৰকাশ চন্দ্ৰচয়ক কৰি ভৈলা দেৱগণ এক সাৰী কৃষ্ণ ৰসন ভকত সহাবে নিগুণ কি আপনার মাতৃ